Hello students, welcome to Vertex World. আমি পঢ়ি আছিলোঁ কি পৰিবেশ আৰু পৰিবেশৰ সমস্যাসমূহ। আমি লাষ্ট ক্লাছত পৰিবেশ কাক বোলে, পৰিবেশৰ ভাগ মানে পৰিবেশৰ উপাদানবোৰ কি কিভাবে ভাগ কৰা হয় না, জৈৱ আৰু অজৈৱৰ বিষয়ে পঢ়িছোঁ। আৰু আমাৰ ভৌগোলিক দিশৰ পৰা মানে পৰিবেশৰ অৰ্থটো বহুত ব্যাপক হয়। আৰু পৰিবেশ আমাৰ পৃথিৱীখনক চাৰিটা মণ্ডলত ভাগ কৰা হৈছে, কি স্থলমণ্ডল, জলমণ্ডল, বায়ুমণ্ডল আৰু জীৱমণ্ডল। আৰু এই গোটেইকেইটাৰ বিষয়ে তোমালোকে বুজি পাইছা হয়নে? আৰু সকলোৱে কি কৰিবা, এই গোটেইকেইটা ভাগকে আৰু তোমালোকৰ কুৱেশ্যন আহিব পাৰে যে এই ভাগকেইটাৰ বিষয়ে বহলাই লিখা। তোমালোকে ভালকে ভাল চেণ্টেন্সত লিখিবা, ঠিক আছে? এই ভাগকেইটাৰ নাম লিখিবা, লিখি কিনে স্থলমণ্ডলৰ বিষয়ে লাইনকেইটা যিকেইটা ক'লোঁ মই তিনিটা লাইন লিখিলেই হ'ব। তাৰপিছত জীৱমণ্ডলৰ বিষয়ে লিখিলা আৰু জল বায়ুমণ্ডল আৰু জীৱমণ্ডলৰ বিষয়েও লিখি দিবা, ঠিক আছে? আজি আমি পঢ়িম পৰিৱেশৰ সমস্যাসমূহৰ বিষয়ে। আচলতে চেপ্টাৰটোৰ মানে উদ্দেশ্যটো হৈছে পৰিৱেশৰ সমস্যাসমূহৰ বিষয়ে তোমালোকক বুজোৱা, তথা তাৰে আগতে তোমালোকক পৰিৱেশৰ বিষয়ে অলপমান আভাস দি দিছে ইয়াতে, ঠিক আছে? আমাৰ পৰিৱেশৰ সমস্যাবোৰ কেনেকৈ সৃষ্টি হয়? আচলতে পৰিৱেশটো, প্ৰকৃতিটো এনেকৈ ভালকৈ সৃষ্টি কৰি থৈছে, হয় নে? আগতেও হৈছিল, বহুত বছৰ আগতে মই কৈছিলোঁ নে, পৰিৱেশ পৃথিৱীখন চেঞ্জ হৈয়ে আছে, চেঞ্জ হৈয়ে আছে, হয় নে? আগতেও হৈছিল ভূমিকম্প, আগ্নেয়গিৰি উদগিৰণ, বানপানী, বহুত বছৰ আগতেও হৈছিল। এইবোৰ এনেই ধৰা হৈছিল, কিন্তু মানুহে তাৰ লগত চলিব পাৰিছিল ভালকৈ। কিন্তু এতিয়া সেইবোৰ পৰিমাণটো বাঢ়িছে, ধৰা আমাৰ মানৱসৃষ্ট মানে কাৰ্যবোৰৰ কাৰণে, ঠিক আছে? আমাৰ পৰিৱেশৰ সমস্যাসমূহ সাধাৰণতে মানুহৰ কাৰণে, মই কৈছোঁ ন, জীৱমণ্ডলৰ কাৰণেই সৃষ্টি হৈছে আমাৰ পৰিৱেশৰ সমস্যাসমূহ। ধৰা কি, মানুহৰ জনসংখ্যা বৃদ্ধি হৈছে, নে জনসংখ্যা বৃদ্ধি হৈছে, তাৰপিছত কল কাৰখানাবোৰ বৃদ্ধি হৈছে, আৰু কি ৰিচোৰ্চৰ বেছি প্ৰয়োজন হৈছে ন। যিমানে জনসংখ্যা বৃদ্ধি হ'ব কি লাগিব, আমাক ৰিচোৰ্চ বেছিকৈ লাগিব ন, সম্পদ বেছিকৈ লাগিব। তাৰে কাৰণে কি কল কাৰখানা সৃষ্টি হৈছে, নগৰীকৰণ হৈছে। তাৰে নগৰীকৰণ হোৱাৰ লগে লগে কি হ'ব, যান বাহন বেছিকৈ লাগিব। যান বাহন বেছিকৈ লাগিলে তাতেও প্ৰদূষণ হ'ব, বেছিকৈ প্ৰদূষণ হ'ব, হয়নে? কল কাৰখানা সৃষ্টি হ'লেও তাৰ ধোঁৱাবোৰে প্ৰদূষণ কৰিব, তাৰে পানীবোৰে কি নলা নৰ্দমাবোৰ বিনষ্ট কৰিছে, পানীবোৰ সৃষ্টি হৈছে, এনেকেই আমাৰ প্ৰদূষণবোৰ সৃষ্টি হৈছে। আৰু যিবোৰ বনন ধ্বংস, বননি যিটো ধ্বংস হয় সেইটো এটা মষ্ট ইম্পৰ্টেণ্ট মানে বহুত মানে হেৰি আৰু সমস্যা, পৰিৱেশৰ সমস্যাসমূহ। তোমালোকে এটা এটা পইণ্টকৈ মনত ৰাখিবা, তেনেহ'লে সেইটো এক্সপ্লেইন কৰিব পাৰিবা। পইণ্টকেইটা মনত থাকিলেই হ'ল, যে উদ্যোগীকৰণ, নগৰীকৰণ, তাৰপিছত বননি ধ্বংস, জনসংখ্যা বৃদ্ধি, মানে এই পইণ্ট পইণ্টকেইটা লিখি বনাই মানে মনত ৰাখিলে তোমালোকে এনেই জাষ্ট এক লাইন ডিছক্ৰাইব কৰিবা, ঠিক আছে? তাৰপিছত ধৰা সম্পদৰ যিটো সম্পদ বেছিকৈ লগা হৈছে, ৰিচোৰ্চটো বেছিকৈ প্ৰয়োজন হৈছে, তেনেকৈ। আৰু কাৰ্বন ডাই অক্সাইডৰ বহুত বেছিকৈ কি হৈছে, বৃদ্ধি হৈছে। কাৰ্বন ডাই অক্সাইড কেনেকৈ বৃদ্ধি হয়, মানে আমাৰ কি কৰে, কাৰ্বন ডাই অক্সাইড আমাৰ পৃথিৱীখনত স্বাভাৱিকতে কিমান, কাৰ্বন ডাই অক্সাইড 0.035 মানে 0.035% নৰ্মেলি থাকে। হা, কাৰ্বন ডাই অক্সাইড নৰ্মেলি এইখিনি থাকে স্বাভাৱিকতে। কি কৰে কাৰ্বন ডাই অক্সাইডে, ধৰা আমাৰ যিটো সূৰ্যৰ পোহৰ মানে সৌৰ শক্তিটো প্ৰতিফলিত হয় যে ভূপৃষ্ঠত, সেইটো সিহঁতে হেৰি কৰি কিনে ভূপৃষ্ঠৰ বাবে মানে উত্তাপটো কেপ মানে হেৰি বেলেঞ্চ কৰি ৰাখে, হা, উত্তাপটো নিয়ন্ত্ৰণ কৰি ৰাখে। আমাৰ পৃথিৱীখনত স্থল মানে কি উত্তাপটো বিৰাজ কৰি ৰাখে। যদি কাৰ্বন ডাই অক্সাইডৰ অধিক বৃদ্ধি হয় তেনেহ'লে উত্তাপটো বৃদ্ধি হৈ যাব, হয়নে নহয়? এতিয়া কি হৈছে, গোলকীয় উষ্ণতা বৃদ্ধি হৈছে, তোমালোকে শুনি থাকা ন, আমাৰ এই আশে পাশে আমাৰ আগতে যিমান উত্তাপ আছিল মানে টেম্পাৰেচাৰ আছিল, এতিয়া বৃদ্ধি হৈছে নে নাই, গৰম বহুত বাঢ়িছে। তো এইবোৰৰ কাৰণে হৈছে কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি, এইবোৰ বননি ধ্বংস, এইবোৰে হৈছে। আৰু এই মূলতঃ মানে পৰিৱেশৰ লগত যিহেতু জড়িত হৈ আছে ন এই সমস্যাবোৰ, সেইকাৰণে এইটো কি বুলি কোৱা হয়, পাৰিৱেশিক সমস্যা বুলি কোৱা হয়। পৰিৱেশৰ লগত জড়িত সমস্যাবোৰকে কি বুলি কোৱা হয়, পাৰিৱেশিক সমস্যা, বাকী এনভাইৰনমেণ্টেল প্ৰব্লেম। পাৰিবাহিক সমস্যা কি, পৰিৱেশৰ লগত জড়িত সমস্যা। তোমালোকে লিখি ল'বা, পৰিৱেশৰ লগত জড়িত সমস্যাবোৰকে কি বুলি কোৱা হয়, হৈছে কি, পাৰিৱেশিক সমস্যা। আৰু এই সমস্যাবোৰৰ নাম লিখিবা কি কি, এই সমস্যাবোৰ যেনে কি মই আগতে যিখিনি ক'লোঁ, জনসংখ্যাৰ বৃদ্ধি, কল কাৰখানাৰ বৃদ্ধি, উদ্যোগীকৰণ, নগৰীকৰণ, তাৰপিছত সেই যিটো বননি ধ্বংস, যান বাহনৰ বৃদ্ধি, কাৰ্বন ডাই অক্সাইডৰ অধিক বৃদ্ধি হোৱা, এইবোৰে হৈছে পৰিৱেশৰ সমস্যা।
আৰু আমাৰ এই সমস্যাবোৰে কি কৰিছে অকল স্থলমণ্ডল বুলি নহয় বা অকল জীৱমণ্ডল বুলি নহয় স্থলমণ্ডল জলমণ্ডল জীৱমণ্ডল বায়ুমণ্ডল গোটেইকেইটা মণ্ডলকে মানে হেৰি কৰিছে বিঘ্নিত কৰিছে ধৰা মানে এইটো যে এই গোটেইকেইটা মণ্ডল যে আগতে যেনেকৈ বেলেঞ্চত আছিল ন ভাৰসাম্য অৱস্থাত আছিল তেতিয়ালৈকে ইমান বেছি প্ৰব্লেম হোৱা নাছিল এইবোৰ প্ৰাকৃতিক দুৰ্যোগ হৈয়ে থাকিব কিন্তু একো বেছি এনেকুৱা হোৱা নাছিল কিন্তু যেতিয়াৰ পৰা এইবোৰ বেলেঞ্চ নোহোৱা হৈ গ'ল ধৰা কি মা যান জীৱমণ্ডলত যদি বৃদ্ধি হৈ গ'ল তো স্থলমণ্ডলৰ জেগাটো কমি গ'ল তেনেকুৱা টাইপ হৈ গ'ল হয়নে নহয় তো সেইকাৰণে মানে এইবোৰ পৰিৱেশৰ সমস্যাবোৰৰ লাহে লাহে বৃদ্ধি হৈ থাকিল আৰু চা আৰু কাৰ্বন ডাই অক্সাইডৰ বৃদ্ধিৰ কাৰণে কি হ'ল আমাৰ স্বাভাৱিক যিটো উত্তাপ সেই উত্তাপৰ পৰিৱৰ্তন হ'ল আৰু ইয়াৰ লগে লগে কি হ'ল আমাৰ যান বাহন বেছিকৈ চলিলে মানে জনসংখ্যা বৃদ্ধিৰ লগে লগে যান বাহন বেছিকৈ চলিল তাৰ লগে যান বাহন চলিল লাগিলে কি হ'ব বেছিকৈ ইন্ধনো ইউজ হ'ব হয়নে নহয় আৰু যিমানেই বেছিকৈ ইন্ধন ইউজ হ'ব মানে গেছটো নিৰ্গত হয় হয়নে আৰু কি প্ৰদূষণ পলিউশ্যন সৃষ্টি হয় ন প্ৰদূষণৰ বেছিকৈ হয় আৰু কি হ'ব ছইল ইৰোশ্যন হয় এইটো ভূমিক্ষয় বুলি কয় হয়নে ভূমিক্ষয় হ'ব আৰু যিবোৰ ভূমিস্খলন হৈ আছে তোমালোকে শুনি থকা ন ভূমিস্খলন হৈ আছে এইবোৰে হৈছে পৰিৱেশৰ কিছুমান সমস্যাৰ কাৰণে যিটো ধৰা বননি বেছিকৈ গছ গছনিটো নৰুৱে আজিকালি গছ গছনি কাটেহে যিমানে মানুহ বাঢ়িছে কি হৈছে গছবোৰ কাটিছে কাটি কিনে বিল্ডিং বহাইছে কিবা বনাইছে হয়নে এনেকৈ কি হৈছে আমাৰ সেই ছইলবোৰো মানে ছইল ইৰোজনো হৈছে আৰু ছইলবোৰ মানে ডেমেজো হৈ গৈছে উৎপাদনক্ষম কমি গৈছে ঠিক আছে এইবোৰে হৈছে পৰিৱেশৰ কিছুমান সমস্যা আৰু এই সমস্যাবোৰক মানে অকল এনেকুৱা নহয় যে আমাৰ এইখিনিত হৈছে গোটেই পৃথিৱীখনৰ সমস্যা ন এই ভৌগোলিক দিশৰ পৰা পৰিৱেশৰ সমস্যাসমূহক মানে তিনিটা ধৰণে বিবেচনা কৰিছে কি কি এটা হৈছে কি স্থানীয় সমস্যা মানে ডিভাইড কৰি লৈছে সমস্যাকেইটাক ডিভাইড কৰিছে কি কি স্থানীয় সমস্যা এইটো হৈছে লোকেল প্ৰব্লেম স্থানীয় সমস্যা তাৰপিছত দুই নম্বৰটো হৈছে আঞ্চলিক সমস্যা আঞ্চলিক সমস্যা আৰু তিনি নম্বৰটো হৈছে কি গোলকীয় সমস্যা গোলকীয় সমস্যা স্থানীয় সমস্যানো কি স্থানীয় সমস্যা কি মানে আমাৰ প্ৰথমতে কি কৰিব লাগিব আমি আমাৰ আশে পাশে যিবোৰ আছে যিবোৰ সমস্যা আছে প্ৰথমতে সেইবোৰ আমি চাব লাগিব কি কি সমস্যা আছে সেইবোৰ সমাধান কৰিব লাগিব স্থানীয় সমস্যা যেনে ধৰা আমাৰ ওচৰতে যদি ধৰা কি হয় গৰা খহনীয়া হৈছে না নদীৰ বান্ধ ভাঙিছে বা কিবা বননি ধ্বংস হৈছে ওচৰে পাজৰে এনেকুৱা টাইপ ধৰা কিবা কল কাৰখানা আছে সেই কল কাৰখানাৰ পৰা এইবোৰ বেয়া কিবাকিবি ধোৱা বেছি বেয়া হৈছে ধৰা পলিউশ্যন হৈছে মানে সেইবোৰ হৈছে স্থানীয় সমস্যা পানীৰ নাটনি হৈছে ভূমি প্ৰদূষণ হৈছে তেনেকৈ আৰু আজিকালি কি হৈছে বৰষুণ কমি গৈছে ন এই গোলকীয় উত্তাপ বৃদ্ধিৰ ফলতে কি বহুত প্ৰব্লেম সৃষ্টি হৈছে বৰষুণ কমি গৈছে তাৰ কাৰণে কি হৈছে পথাৰবোৰ তৰাং হৈ গৈছে হয়নে বাৰিষা দিনতে পথাৰবোৰ তৰাং হৈ গৈছে খাল বিলবোৰ তৰাং হৈ গৈছে আৰু এইবোৰেই হৈছে কি স্থানীয় সমস্যা আৰু প্ৰথমতে এইবোৰ আমি সমাধান কৰিব লাগিব তাৰপিছতেই আহিল কি আঞ্চলিক সমস্যা আঞ্চলিক সমস্যাটো কি ৰিজিয়নেল প্ৰব্লেম এইবোৰ গৈ গৈ কি হৈছে আমাৰ অসমখনক ধৰিব পৰা গোটেই অসমখনৰ কি অসমখনৰ আমাৰ এটা প্ৰধান সমস্যা কি বানপানীৰ সমস্যা হয়নে এইটো সকলোৱে জানা এইটো আমাৰ এই বানপানীৰ সমস্যাটো তাৰপিছত যিটো উদ্যোগিক অঞ্চলৰ মানে উদ্যোগিক অঞ্চল থকা কি গুৱাহাটীত ধৰা কল কাৰখানা বেছিকৈ আছে তাৰে পানীটো প্ৰদূষিত কৰে হয়নে পানীটো প্ৰদূষণ হৈছে আৰু পানীৰ নাটনি হৈছে তোমালোকে সকলোৱে শুনি থাকা যে গুৱাহাটীত বা এনেকুৱা ডাঙৰ ডাঙৰ চহৰত কি পানীৰ নাটনি হয় মানে কি তলৰ পানীটো সেইটো কমি গৈছে যিটো পানী তলৰ পৰা আহে সেইটো কমি গৈছে পানীৰ নাটনি হৈছে আৰু ভূমিক্ষয় হৈছে নদীৰ অৱবাহিকা বুলি যিটো কয় সেইবোৰৰ ভূমিক্ষয় হৈছে আৰু পানীবোৰ তৰপ এটা সৃষ্টি হৈছে মানে বালিচৰ বেছিকৈ হৈছে পানীবোৰ কমি গৈছে সেইবোৰে হৈছে কি আঞ্চলিক সমস্যা অসম বা ভাৰতবৰ্ষ এনেকৈ দেশৰ যদি কোৱা সেইটো হ'ব আঞ্চলিক সমস্যা আৰু তিনি নম্বৰতে হ'ব গোলকীয় সমস্যা আৰু মুখ্য গোলকীয় সমস্যাটো তোমালোকে জানা কি গোলকীয় উত্তাপ বৃদ্ধি হয়নে এইটো মষ্ট ইম্পৰ্টেণ্ট সমস্যা কি গোলকীয় উত্তাপ বৃদ্ধি এইটো হৈছে কি গোলকীয় সমস্যা মানে এইটো গোলকীয় সমস্যা মানে গোটেই পৃথিৱীখনৰ যিটো এটা সমস্যা সেইটোক কোৱা হয় গোলকীয় সমস্যা গোটেই পৃথিৱীখনকে সামৰি লৈছে এইটো গোলকীয় উত্তাপ বৃদ্ধিটোৱে
আমাৰ এই উত্তাপ বৃদ্ধিয়ে কি কৰিছে সাগৰ পৃষ্ঠৰ উচ্চতাটো বঢ়াই নিছে হয়না যিটো আইচবোৰ আছে মেৰু অঞ্চলত আইচবোৰ গলিছে হয়না বৰফবোৰ গলিলে কি হ'ব পানীটো বেছিকৈ আহিব আৰু সাগৰ পৃষ্ঠৰ যদি উচ্চতা বৃদ্ধি হৈ থাকে এনেকৈ বৃদ্ধি হৈ থাকে কেতিয়াবা কি হ'ব পাৰে চুনামি হ'ব পাৰে হয়না এইবোৰে হৈছে পৰিৱেশৰ বিভিন্ন ধৰণৰ সমস্যা বুজি পালা সকলোৱে এই তিনিটা স্থানীয় সমস্যা আঞ্চলিক সমস্যা আৰু গোলকীয় সমস্যা ইয়াৰে তোমালোকে এক্সাম্পলকেইটা লিখি লিখি দিবা ঠিক আছে এতিয়া চোৱা আমাৰ যিটো অভাৰঅল যিটো সমস্যা বুলি ক'ব লাগিব পৰিৱেশৰ সমস্যা তাৰে ভিতৰত মষ্ট ইম্পৰ্টেণ্ট সমস্যাটো কি প্ৰদূষণ হয়নে এক নম্বৰ সমস্যাটো কি হৈছে প্ৰদূষণ পলিউশ্যন প্ৰদূষণ কি কি হ'ব পাৰে প্ৰদূষণ মাটি প্ৰদূষণ বায়ু প্ৰদূষণ পানী প্ৰদূষণ তাৰপিছত এনেকৈ বহুত শব্দ প্ৰদূষণ প্ৰদূষণৰ বহুত বিভিন্ন প্ৰকাৰ আছে কিন্তু মষ্ট ইম্পৰ্টেণ্ট সমস্যাটোৱে হৈছে আমাৰ প্ৰদূষণ হৈ আছে হয়নে প্ৰদূষণ তাৰপিছত কি মৰুকৰণ দুই নম্বৰ হৈছে কি মৰুকৰণ তোমালোকে এই পইণ্টছবোৰ লিখি যাবা মৰুকৰণ মৰুকৰণটো এনেকুৱা মৰুভূমি নহয় দেই মৰুভূমি আৰু মৰুকৰণৰ মাজত ডিফাৰেঞ্চ আছে মৰুকৰণ হৈছে যদি আমাৰ মাটিখিনিয়ে ফাট মেলি কিনে পানীৰ অভাৱত যিটো ফাট মেলি গৈছে তাৰে মৰুভূমি সদৃশ সৃষ্টি হৈছে সেইটোৱে হৈছে মৰুকৰণ তাৰপিছত তোমালোকক বেলেগে এক্সপ্লেইন কৰিম মই জাষ্ট আজি পইণ্টকেইটা কৈ দিছোঁ ঠিক আছে তিনি নম্বৰটো কি হৈছে ভূমিস্খলন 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 আৰু চাৰি নম্বৰ হৈছে ভূমিক্ষয় ভূমিক্ষয় হে তাৰপিছত আৰু কি বননি ধ্বংস হয়নে বননি ধ্বংস তাৰপিছত গোলকীয় উষ্ণতা বৃদ্ধি গোলকীয় উষ্ণতা বৃদ্ধি এইটো হৈছে কি গোলকীয় সমস্যা গোলকীয় উষ্ণতা বৃদ্ধি গোলকীয় উষ্ণতা বৃদ্ধি আৰু কি সাগৰ পৃষ্ঠৰ উত্থান পৰিৱেশৰ সমস্যাসমূহ বুলি সমূহৰ বিষয়ে লিখোঁতে তোমালোকে এই পইণ্টকেইটা লিখি ল'বা তাৰপিছতে ডেছক্ৰাইব কৰিবা ঠিক আছে সাগৰ পৃষ্ঠৰ উত্থান এইসমূহেই প্ৰধান মানে এইবোৰ মেইনলি মানে পৰিৱেশৰ সমস্যা আমি কি কৰিম নেক্সট ক্লাছত এই গোটেইকেইটাৰ বিষয়ে ডিছকাছ কৰিম ঠিক আছে আজি আৰু নকৰোঁ ডিছকাছ নকৰোঁ এতিয়ালৈ নেক্সট ক্লাছত তোমালোকক প্ৰদূষণৰ বিষয়ে ভালকৈ তোমালোকে এবাৰ চাই ল'বা তাৰপিছত তোমালোকক ভালকৈ বুজাই দিম ঠিক আছে আজিলৈ ইমানটো থেংক ইউ